পিউপি টেট উত্তীর্ণসকলৰ কাৰণে এটা জৰুৰী খবৰ আহিছে আজি 3 মে'ৰ দিনাখন। সেই খবৰটো হৈছে যে ইতিমধ্যে 29 এপ্ৰিল, 30 এপ্ৰিল, 1 মে' আৰু 2 মে' এই 4 দিনত যি ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যন গুৱাহাটীৰ শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত হৈ আছিলে, তাত যিসকল উপস্থিত থাকিব নোৱাৰিলে সেই ভেৰিফিকেশ্যন কাৰ্যসূচীত, তেওঁলোকৰ কাৰণে এটা জৰুৰী খবৰ। সেই খবৰটো হৈছে যে 4 তাৰিখ আৰু 5 তাৰিখে তেওঁলোকৰ কাৰণে গুৱাহাটীৰ কাহিলীপাৰাত থকা যি ডাইৰেক্টৰেট অফ ইলেমেণ্টৰী এডুকেশ্যনৰ কনফাৰেঞ্চ হল আছে, কনফাৰেঞ্চ হলত ভেৰিফিকেশ্যন হ'ব। সময়টো চাই লওক, 4 মে' 2022 দিনাখন দিনৰ 2 বজাৰ পৰা 5 বজালৈ, 2 PM to 5 PM, আৰু 5 মে'ৰ দিনাখন দিনৰ 10 বজাৰ পৰা 12 বজালৈ। আৰু এই সুযোগটো একেবাৰে শেষ সুযোগ বুলি দিছে, লাষ্ট চান্স ইয়াতে স্পষ্টকৈ উল্লেখ কৰিছে। 2 নম্বৰ পইণ্টত লিখিছে, দ্য কেণ্ডিডেটছ আৰ অফ দ্য কেণ্ডিডেটছ হু ফেইল টু এভেইল দিছ লাষ্ট চান্স ফৰ ভেৰিফিকেশ্যন উইল বি কেনচেলড। গতিকে তেওঁলোকে আৰু কোনো ধৰণৰ নটিচ নিদিয়ে আৰু এই সম্পৰ্কে। গতিকে যিসকল উপস্থিত থাকিব নোৱাৰিব, তেওঁলোকৰ আবেদন, মানে যি আবেদন প্ৰক্ৰিয়া চাকৰিৰ বাবে, সেইটো বাতিল হ'ব, বুজি পাইছে। আৰু যিসকল ভেৰিফিকেশ্যনলৈ যাব সেইসকলে সকলো ডকুমেণ্টছৰ এটা জেৰক্স কপি লৈ যাব, ছেল্ফ এটেচ কৰি লৈ যাব, তাত জমা দিব। গতিকে ইয়াতে স্পষ্টকৈ উল্লেখ কৰিছে যে শংকৰদেৱ কলাক্ষেত্ৰত যিসকল উপস্থিত থাকিব নোৱাৰিলে 29 এপ্ৰিলৰ পৰা 2 মে'লৈকে, সেইসকলৰ কাৰণে এইটো এটা শেষৰটো সুযোগ দিছে। শেষৰটো সুযোগত 4 তাৰিখে কোন যাব লাগিব, 5 তাৰিখে কোন যাব লাগিব, সেইটো কথা উল্লেখ কৰা নাই। মাত্ৰ এই ভেৰিফিকেশ্যন 4 দিনত যিসকল উপস্থিত থাকিব নোৱাৰিলে, এবচেণ্টিসকল, সেইসকলৰ কাৰণে এইটো এটা স্পেচিয়েল চান্স দিছে। গতিকে এইটো খবৰ অতি জৰুৰী, আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰক। ধন্যবাদ।